এইখিনি কি ধৰিব পাৰিছেনে? এইখিনি হৈছে ৰঙালাও আৰু বেচনৰ সৈতে মই এনেদৰে ফ্ৰাই কৰিছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব আৰু ফেচবুকৰ সকলো বন্ধু বান্ধৱীকে পুনৰবাৰ স্বাগতম জনালোঁ। আৰু আজি কোনো নতুন ৰেচিপি বনোৱা নাই, সাধাৰণতে ঘৰত যিখিনি বনাইছিলোঁ তাৰে অকণমান ভিডিঅ' বনালোঁ। আৰু এইখিনি ৰঙালাও বেচন দি ফ্ৰাই কৰিছিলোঁ, তাৰে অকণমান মই যি বনালোঁ তাৰে অকণমান এনে ভিডিঅ' বনাই থলোঁ। আৰু এইখিনি ঢেকীয়া ভাজি, আৰু ঢেকীয়াৰ লগত মই একো নিদিয়াকৈয়ে ভাজিছোঁ, আজি বেলেগ একো দিয়া নাছিলোঁ। কিন্তু এনে সাধাৰণতে মই ঢেকীয়া ভাজিলে হয় বুট নহ'লে অন্য কিবা হ'লেও দিয়া যায়, আজি এনেদৰে ভাজিলোঁ। আৰু এইফালে দুপৰীয়াৰ কাৰণে এয়া ৰেডিয়ে কৰিলোঁ। আৰু যিহেতুকে বহুত গৰম সেইকাৰণে বহুত বেছি বনোৱা নাছিলোঁ, একেবাৰে সাধাৰণ আৰু নিৰামিষ এখন থালি। আৰু এইখিনি ঢেকীয়া ভাজি, আৰু এয়া ৰঙালাও বেচন দি বনোৱা ফ্ৰাই। আৰু চিম্পুলকৈ বনোৱা এখন দালি আছিলে, আৰু ইয়াত কচু দিছোঁ। আৰু ৰঙালাও বাকলিৰ সৈতে এনেদৰে কোনে কোনে খাই ভাল পায় জনাবচোন, মই কিন্তু খুব ভাল পাওঁ। আৰু যদি দালিত ৰঙালাও দিয়া হয় বাকলিখিনি নুগুচোৱাকৈয়ে মই এনেদৰে দিওঁ, আৰু খুব ভাল লাগে খাই। আৰু আজি দুপৰীয়াৰ সাজত এইখিনিয়ে আছিলে, একেবাৰে চিম্পুলকৈ বনোৱা। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু লাইক কৰিব।